কবিতাৰ শিৰোনাম গগন চোৱাৰ সপোন। কথা কৰিশ্মা গগৈ, আবৃত্তিকাৰ ৰেৱত বৰা আৰু কৰিশ্মা গগৈ। কল্পনা বহুত আছে, কল্পনা বহুত আছে মোৰ বুকুৰ নিজান কোণত। সাঁচি ৰাখিছোঁ মোৰো কল্পনাত। অতীতৰে সেই সোণোৱালী দিনবোৰে আজিও মোৰ ৰিঙিয়াই মাতে। তোমাৰ সৈতে হোৱা সেই প্ৰত্যেকটো সাক্ষাৎ সাঁচি ৰাখিছোঁ বুকুত। মোৰ সেই জীৱনৰ কল্পনাবোৰ পাৰিবানে তুমি বাস্তৱ ৰূপ দিব? জীৱনটো বৰ নিষ্ঠুৰ জানা, মৃত্যুৱে কেতিয়া হাত বাউল দি মাতে তলকিবই নোৱাৰি। জিলমিল জোনাক নিশা যেতিয়া আকাশখনলৈ চাওঁ, এনে লাগে যে উৰি যাওঁ সেই আকাশলৈ। আৰু বাস্তৱ কৰে মোৰ এই ইচ্ছান্তহীন গগন চোৱাৰ সপোনবোৰ।